মহিলা আত্মসহায়ক গোটৰ 10,000 টকাৰ এই মেছেজটো আহিলে যে আপোনালোকে পইচা পাব বুলি ভাবি থাকিলে আপোনালোকৰ কাম নহব আপোনালোকৰ এই মেছেজটো আহিলেও পইচা নুখুমাব পাৰে মহিলা আত্মসহায়ক গোটৰ জি সকলে ফৰ্ম জমা কৰিছিল তেওঁলোকৰ ইতিমধ্যে এটা মেছেজ আহিছে আপোনালোকে সকলে গম পাইছে সাকে আপোনালোকৰ নিশ্চয় আহিছে ইয়াৰ ওপৰত এটা মই ভিডিঅ' দি থৈছিলোঁ যেতিয়া মেছেজটো আহিছিল আপোনালোকক মেছেজটো ওপৰত মই ইয়াৰ আগত এটা ভিডিঅ' দি থৈছোঁ আপোনালোকে চাইছে এই জিখনিলে এই মেছেজটো আহিছে তেওঁলোকে কি এই পইচাটো মেছেজটো অহা পাছতে তেওঁলোকৰ একাউণ্টত পইচা সোমাবনে এই মেছেজটোৱে তেওঁলোকৰ লাষ্ট ভেৰিফিকেশ্যন আছিল নেকি সকলোখিনি আপোনালোকক এই ভিডিঅ'টোৰ মাধ্যমেদি আমি জনাবলৈ চেষ্টা কৰিম আজি আপোনালোকে যিখিনি এতিয়ালৈকে এই মেছেজটো লাভ কৰা নাই তেওঁলোকে পইচা লাভ নকৰে নেকি গোটেইখিনি কথা আপোনালোকে এই ভিডিঅ'ৰ মাধ্যমেদি জানিব পাৰিব এই মেছেজটো অহাসকলেহে পাবনে মেছেজটো কিহৰ বাবে আপোনালোকৰ মোবাইললৈ পঠিওৱা হৈছে গোটেইখিনি কথা আপোনালোকৰ ডিটেইলছত এই ভিডিঅ'ৰ মাধ্যমেদি জনাই দিম এই মেছেজটো অহাৰ পিছত আৰু একো প্ৰচেছ নাই নেকি ডাইৰেক্ট আপোনালোকৰ একাউণ্টত পইচা সোমাবনে আৰু কিবা প্ৰচেছ আছে এই মেছেজটো লাভ কৰা সকলেহে লাভ কৰিবনে কি আপোনালোকৰ যিটো 10,000 টকাকে চৰকাৰৰ ফালৰ পৰা দিয়া কথা আছিল সেই 10,000 টকাটো এই মেছেজটো যাৰ যালৈ আহিছে তেওঁলোকেহে লাভ কৰিব নেকি আৰু যাৰ যালৈ মেছেজটো অহা নাই তেওঁলোকে লাভ নকৰে নেকি গোটেইখিনি কথা আপোনালোকক ডিটেইলছত এই ভিডিঅ'ৰ মাধ্যমেৰে জনাই দিম এই মেছেজটো আপোনালোকৰ মোবাইললৈ কিহৰ বাবে আহিছে কি হ'ব গোটেইখিনি আপোনালোকক এই ভিডিঅ'ৰ মাধ্যমেৰে আমি জনাবলৈ চেষ্টা কৰিম আপোনালোকক ডিটেইলছত গোটেইখিনি কথা জনাই দিম ইয়াৰ আগৰ ভিডিঅ'ৰ মই আপোনালোকক কিহৰ বাবে মেছেজটো আহিছিল বা কি হ'বগৈ মেছেজটোৰ পৰা সেইখিনি কথা কোৱা হোৱা নাছিল মেছেজটো দেখাইছিলোঁ আপোনালোকক মেছেজটো কাৰ কাৰলৈ আহিছে আপোনালোকক মই দিছিলোঁ আৰু যাৰ যাৰ অহা নাইকিয়া তেওঁলোকৰ কি হ'ব সেইটো কথা মই আপোনালোকক অলপ কৈ থৈ গৈছিলোঁ কিন্তু আজি এই ভিডিঅ'টোৰ মাধ্যমেদি মই ডিটেইলছত আপোনালোকক জনাবলৈ চেষ্টা কৰিম এই মেছেজটো ওপৰত ডিপেণ্ড কৰি আপোনালোকৰ পইচাটো হ'বনে নহয় নে আৰু কিবা প্ৰচেছ আছে আৰু নোপোৱাখিনিয়ে কেতিয়াকৈ পাব বা তেওঁলোকৰ একাউণ্টত পইচা সোমাবনে নোসোমায় গোটেইখিনি কথা আপোনালোকক এই ভিডিঅ'টোৰ মাধ্যমেদি আমি ক'বলৈ লৈ আহিছোঁ আপোনালোকে চাই থাকিব নমস্কাৰ মই পলাশ জ্যোতি আপোনালোকে চাই আছে পলাশ জ্যোতি মিক্স ইউটিউব চেনেল আপোনালোক যদি আমাৰ চেনেললৈ প্ৰথম আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ল'বলৈ নাপাহৰিব ঠিক আছে মই আপোনালোকক গোটেইখিনি কথা ভালদৰে বুজাই দিব বিচাৰিছোঁ মই আপোনালোকক মেছেজটো দেখাই আছোঁ এইটোৱে মেছেজটো আপোনালোকে দেখা পাইছে মুখ্যমন্ত্ৰী মহিলা উদ্যমিতা অভিযান নামেৰে যিখন স্কিম আছে সেই স্কিমখনৰ ফালৰ পৰা এই মেছেজটো আহিছে 10,000 টকা এই 10,000 টকাৰ মেছেজটো আহিছে আপোনালোকক ইয়াত ধুনীয়াকৈ উল্লেখ কৰা আছে ইয়ৰ MMUA মানে মুখ্যমন্ত্ৰী মহিলা উদ্যমিতা অভিযান ফৰ্ম হেজ বিন ছাবমিটেড ছাকচেছফুলি ইয়াত কোৱা হৈছে যে ফৰ্মখন ছাবমিট কৰা ছাকচেছফুল হৈছে আপোনালোকৰ যিখন ফৰ্ম দিছিল সেই ফৰ্মখন ছাবমিট কৰা ছাকচেছফুল হৈছে মানে আপোনালোকৰ এই ফৰ্মখন আপোনালোকে অফলাইনত আপোনালোকৰ ফৰ্মখন ফিল আপ কৰি পেলাই জমা কৰিছিল কিন্তু আপোনালোকৰ এই ফৰ্মখন এতিয়া ব্লকসমূহত কম্পিউটাৰত সোমোৱাই থকা হৈছে কম্পিউটাৰত সোমোৱাই থকা পৰ্যায়ত যেতিয়া আপোনাৰ ফৰ্মখন সোমোৱাই দিয়া হ'ল তেতিয়া আপোনাৰ মোবাইলটোলৈ এই মেছেজটো আহিছে যে আপোনাৰ সেই ফৰ্মখন ছাবমিট হৈ ছাকচেছফুল হৈছে ঠিক আছে আপোনালোকৰ কম্পিউটাৰত সোমোৱাৰ পিছত এই মেছেজটো আহিছে আপোনালোকৰ ফৰ্মখন ছাবমিট হৈ গ'ল ইতিমধ্যে কম্পিউটাৰত সোমাই গ'ল মানে আপোনালোকৰ সেইটোহে আহিছে আপোনালোকৰ বাবে এই মেছেজটো আপোনালোকে বহুতে ভাবি আছে এই মেছেজটো অহাৰ লগে লগে পইচা একাউণ্টত সোমাই যাব সেইটো নহয় আপোনালোকৰ পইচা একাউণ্টত সোমাবগৈ কিন্তু আপোনালোকৰ এতিয়াই এই পইচা একাউণ্টত নোসোমা আৰু প্ৰচেছ কিছুমান আছে সেই প্ৰচেছৰ পাছতে হ'ব ইণ্টাৰভিউ হোৱাৰ কথা আপোনালোকক কৈ থোৱা আছিল সেইখিনি গোটেইখিনি আছে সেইখিনি হোৱাৰ পাছতে আপোনালোকৰ একাউণ্টলৈ পইচা যাবগৈ পইচাটো আপোনালোকৰ আগষ্ট মানতে আপোনালোকৰ একাউণ্টত পইচাটো সোমাব ঠিক আছে এইটো আপোনালোকৰ ফৰ্মসমূহ কম্পিউটাৰত সোমোৱা হৈছে আৰু যাৰ যাৰ মেছেজ অহা নাই বুলি কৈ আছে তেওঁলোকে ভয় কৰিব নালাগে তেওঁলোকৰ পৰ্যায়ক্ৰমে সোমোৱাই গৈ আছে তেওঁলোকৰ যেতিয়া কম্পিউটাৰত তেওঁলোকৰ ফৰ্মখন সোমাব তেতিয়া তেওঁলোকলৈও মেছেজটো আহি যাব আৰু যদি কিবা মোবাইল নাম্বাৰ আপোনালোকে খেলি মেলিকৈ দি থোৱা আছিল বা আপোনালোকৰ যদি যিবিলাক ৰুল ৰেগুলেশ্যন আছে তাৰ ভিতৰত যদি পৰা নেকি তেতিয়া হয়তো আপোনালোকৰ নাহিব পাৰে মেছেজটো আপোনালোকৰ মোবাইল নাম্বাৰটো খেলি মেলিকৈ যদি দিয়া আছিল তেতিয়াতো আপোনালোকৰ মোবাইলটোলৈ মেছেজ নাহেই আৰু যদি আপোনালোকৰ ডকুমেণ্ট কিবা কিবি দিয়া হোৱা নাছিল বা ডকুমেণ্ট আপোনালোকৰ তাত পোৱা নাইকিয়া আপোনালোকৰ সেই ডকুমেণ্টসমূহ কিন্তু জীৱিকা সখীৰ দ্বাৰা আপোনালোকক পুনৰ বিচৰা হৈছে বিচাৰি পেলাই তাত আপোনালোকক সংযোগ কৰা হ'ব কিন্তু আপোনালোকৰ যদি যি ৰুল ৰেগুলেশ্যন আছে আপোনালোকৰ যিটো সন্তানৰ সংখ্যা কোৱা হৈছিল সেইটো মতেও যদি আপোনালোকে নপাৰে তেতিয়া আপোনালোকক কিন্তু নাহিব পাৰে বা ফৰ্মখন ছাবমিট নহ'ব পাৰে ঠিক আছে যাৰ যাৰ সকলোখিনি ক্লিয়াৰ আছে তেওঁলোকৰ হ'ব তেওঁলোকে চিন্তা কৰিব নালাগে পৰ্যায়ক্ৰমে তেওঁলোকৰ কম্পিউটাৰত ফৰ্মসমূহ সোমাই গৈ থকা হৈছে আৰু আপোনালোকৰ যাৰ যাৰ মেছেজ আহিছে আপোনালোকৰ কম্পিউটাৰত ইতিমধ্যে সোমাই গ'ল ইয়াৰ পাছত ছিলেকশ্যন প্ৰক্ৰিয়া হ'ব
সিলেকশন এইটো সিলেকশন বুলিতো অহা নাই সাবমিটেড সাকসেসফুলি বুলি আহিছে আপোনালোকৰ ফৰ্মখন হেজ বিন সাবমিটেড সাকসেসফুলি বুলি আহিছে কিন্তু আপোনালোকৰ ইয়াতে সিলেক্ট বুলি অহা নাই ন আপোনালোকে মুখ্যমন্ত্রী উদ্যমিতা অভিযানৰ জি আপোনালোকৰ 10000 টকাৰ বাবে আপোনালোকৰ যোগ্যতা বা আপোনালোকক সিলেক্ট কৰা হৈছে বুলিতো এই ফৰ্ম মেছেজটো অহা নাই গিয়া ঠিক আছে আপোনালোকৰ ফৰ্মখন সাবমিট হল বুলি আহিছে তেতিয়া হলে আপোনালোকে এই মেছেজটো পাই যে আপোনালোকে পয়সা লাভ কৰিব হেতু কথা আপোনালোকে ভাবি থাকিলে নহব আপোনালোকৰ জি পাঁচশ পৰ্যায়ত জি আপোনালোকৰ ভেৰিফিকেশ্যন আছে আৰু পাঁচশ পৰ্যায়ত জি সমূহ আপোনালোকে চেক কৰিব সেই সমূহৰ ভিতৰত যদি আপোনালোকে পৰে বা ইণ্টাৰভিউ পতা কথা কৈছে ইণ্টাৰভিউ যদি আপোনাক ছিলেক্ট হয় তাৰ পাছতে আপোনালোকৰ ফাইনেল মেছেজটো আহিব যে ছিলেক্টেড বুলি আপোনালোকে তেতিয়াহে আপোনালোকৰ একাউণ্টত পইচাটো সোমাব যদি এই মেছেজটো আপোনালোকৰ ছিলেক্টেড বুলি আহিলহেঁতেন তেতিয়াহ'লে আপোনালোকৰ এতিয়াই পইচা সোমাই গ'লহেঁতেন বা ইয়াৰ পাছত আৰু একো প্ৰচেছ নাথাকিলহেঁতেন কিন্তু ইয়াতে ফৰ্মখন হেজ বিন সাবমিটেড সাকসেসফুলি বুলিহে আহিছে এইটো মেছেজ পাই আপোনালোকে একাউণ্টত পইচা সোমাব একাউণ্ট চেক কৰি থাকোঁ এইবিলাক কথা ভাবি থাকিল বা এই তেনেধৰণে ভাবিলে আপোনালোকে নহ'ব ঠিক আছে আপোনালোকৰ আৰু কিছুমান প্ৰচেছ আছে সেই প্ৰচেছসমূহ কমপ্লিট হোৱাৰ পাছতে আপোনালোকৰ একাউণ্টত পইচা সোমাব আৰু যাৰ যাৰ মেছেজ অহা নাইকিয়া তেওঁলোকৰ সকলোখিনি ক্লিয়াৰ আছে তাৰপিছতো মেছেজ অহা নাইকিয়া তেওঁলোকে মোবাইল নাম্বাৰটো এবাৰ চেক কৰক মোবাইল নাম্বাৰ যদি কিবা ভুল হৈ আছে তেতিয়াও আপোনালোকৰ মেছেজ নাহিব পাৰে মোবাইল নাম্বাৰ ঠিক আছে নিশ্চয় আপোনালোকৰ মোবাইললৈ মেছেজ আহিব কাৰণ প্ৰচেছসমূহ কৰি আছে সম্পূৰ্ণ আগেই নাইকিয়া পৰ্যায়ক্ৰমে কৰি গৈ আছে কিছুমানৰ এসপ্তাহ আগতো আহিলে কিছুমানৰ কালি আহিছে কিছুমানৰ আজি আহিছে তেনেধৰণে প্ৰচেছসমূহ হৈ গৈ আছে কাৰণে পৰ্যায়ক্ৰমে সকলোলৈকে মেছেজসমূহ আহি আছে আৰু আপোনালোকলৈ নিশ্চয় আহিব আৰু কাৰ কাৰ এতিয়ালৈকে মেছেজ আহিলে কোন ডিষ্ট্ৰিক্টৰ হয় গোটেইখিনি কথা আপোনালোকে এটা কমেণ্টৰ জৰিয়তে উল্লেখ কৰি থৈ যাব এই ভিডিঅ'টো যি যোনে যোনে চাই আছে সকলোৱে আপোনালোকৰ আহিছেনে নাই অহা যদি নাই অহা কোন নাই অহা বুলি উল্লেখ কৰি পেলাই ডিষ্ট্ৰিক্টখনৰ নাম উল্লেখ কৰিব যাৰ যাৰ আহিছে আহিছে বুলি কৈ পেলাই আপোনালোকৰ ডিষ্ট্ৰিক্টখনৰ নামটো উল্লেখ কৰি যাব তেতিয়া সকলোৱে জানিব পাৰিব কোন ডিষ্ট্ৰিক্টত কিমান আহিছে কোন ডিষ্ট্ৰিক্টত কিমান নাই অহা গোটেইখিনি কথা তথ্যটো সকলোৱে কমেণ্ট চাই পেলাই চেক কমেণ্টসমূহ চেক কৰি পেলাই তেওঁলোকে জানি ল'ব পাৰিব সেইবাবে মই আপোনালোকক কমেণ্ট এটা কৰি থৈ যাবলৈ এই ভিডিঅ'ৰ জৰিয়তে অনুৰোধ জনাইছোঁ ঠিক আছে আজি ভিডিঅ'টো ইমান আছিল আপোনালোকক বুজাই দিবলৈ চেষ্টা কৰিলোঁ বহুতে যিহেতু ক্ষোধনি সৃষ্টি কৰি আছিল বহুতে মেছেজ কৰি আছিল কমেণ্ট কৰি আছে সেইবাবে মই আপোনালোকক এই ভিডিঅ'ৰ জৰিয়তে বুজাই দিবলৈ চেষ্টা কৰিলোঁ যদি আপোনালোকে অকণমান হ'লেও ইয়াৰ পৰা উপকৃত হ'ল তেতিয়াহ'লে ভিডিঅ'টো এটা লাইক কৰিব কমেণ্ট কৰিব আৰু সকলোকে ভিডিঅ' যিমান পাৰে ইমান শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব ঠিক আছে আজি ভিডিঅ'টো ইমান আছিলে আপোনালোকে যদি আমাৰ চেনেললৈ প্ৰথম আহিছে তেতিয়াহ'লে চেনেলত সাবস্ক্রাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ল'বলৈ নাপাহৰিব থেংক ইউ।